আজি বনাবলৈ লৈছোঁ স্পাইচি মটন কাৰী আৰু 1 কেজি হয় মটন পুৰা ধুনীয়াকৈ ধুই কৰি ল'লোঁ তাতে সৰহকৈ পিঁয়াজ অলপমান কাটি পেলাই দি দিলোঁ দিয়াৰ পিছতে আৰু তাৰ লগত মিহলি কৰিছোঁ এয়া মাষ্টাৰ্ড অইল সৰিয়হৰ তেল আৰু তেলখিনি দিয়াৰ লগে লগে হালধি অলপো দি দিছোঁ দি পেলাই তাৰপিছত নিমখখিনি দিছোঁ নিমখখিনি সকলোবোৰ মছলা একেলগত লৈ মই সানি ল'ম মানে এয়া দিছোঁ জালুকৰ গুড়ি আৰু মিক্সিত পিচি আনিছোঁ মই আদা নহৰু জিৰা সকলোখিনি আৰু সেই গোটেইবোৰ একেলগত দি কৰি লৈ মই ধুনীয়াকৈ হাতেৰে মোহাৰি মোহাৰি গোটেই মছলাখিনি মিচলি কৰি ল'ম আৰু মাংসখিনি যাতে সব সোমাই যায় এয়া কালাৰৰ কাৰণে জলকীয়া পাউডাৰ অলপমানো দিলোঁ দি গোটেইখিনি মাংস ভালকৈ ইয়াত দেখিছে নহয় ভালকৈ খচি ল'ম যাতে প্ৰতিটো মাংসৰ পিছত মছলাবোৰ সোমাই যায় আৰু খাই বহুত ধুনীয়া লাগিব তেতিয়া আৰু তাতে লৈ লৈছোঁ গোটা গোটাকৈ আলু কেইটামান আৰু সেইখিনিও মাংসৰ লগত মছলাৰ লগত ভালকৈ সানি লৈছোঁ তেতিয়া টেষ্টটো বহুত ধুনীয়া লাগিব আৰু মছলাখিনি 5 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ থৈ আহিলোঁ আৰু আনফালে কেৰাহী এখন বহাই দিছোঁ তাতে মিঠাতেল অলপমান দি দিছোঁ তাতে স্প্ৰিং অনিয়ন কেঁচা জলকীয়া আৰু তেজপাত দি দিছোঁ এই মাংসখিনি যে সানি থৈছিলোঁ সেইখিনি মাংস তেলখিনি গৰম হোৱাৰ লগে লগে দি দিলোঁ দিয়াৰ পিছত সেই মাংসখিনি ভালকৈ অলপ সময় ভাজি ল'ম ভাজি লোৱাৰ লগে লগে তেতিয়া মানে গোটেই মাংসটোৰ পৰা অলপমান পানী ওলোৱাৰ লগে লগে মই তেতিয়া অকণমান চেনি দিছোঁ যাতে ছাগলী মাংসখিনি ভালকৈ সিজি যায় আৰু ভাজি ভাজি হৈ গ'ল লাষ্ট টাইম মই গৰম পানী অলপমান দি দিছোঁ আৰু সেই মাংসখিনি যেতিয়া উতলি আছে তেতিয়া মই মাটন মছলাটো দি দিছোঁ আৰু তেতিয়া মানে ধুনীয়া টেষ্টটো লাগিব ন মছলা এইটো মছলা দিবই লাগে মাটন বনালে আৰু লাষ্ট টাইম মই এইয়া চাহি গৰম মছলা দি দিলোঁ আৰু আমাৰ মাংস অলৰেডি হৈ গ'ল আৰু সেই মাংসখিনি মই নমাই পেলাই দিছোঁ আৰু কালাৰটো চাওক দেখিলেই খাওঁ খাওঁ লাগে আজিলৈ ভিডিঅ'টো ইমানেই।